Amritsar, powered by CHH Jet, brought it to Dhalair Pran. আজি দেখত পঞ্চম পৰ্যায়ৰ নিৰ্বাচনৰ ভোট গ্ৰহণ দেখৰ ছয় ৰাজ্যত দুই কেন্দ্ৰীয় শাসিত অঞ্চলৰ 49 টা সমষ্টিত পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোট গ্ৰহণ ভাগ্য নিৰ্ণয় হ'ব ৰাজনাথ সিং ৰাহুল গান্ধী স্মৃতি ইৰাণী সহ বহু হাই প্ৰফাইল নেতাৰ ৰাইবেৰেলী দৃষ্টি নিবদ্ধ দেখবাকে পুৱা 7 বজাৰ পৰা দেখৰ চাৰি ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভোট কেন্দ্ৰত ভোট গ্ৰহণ গুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিলে উত্তৰ প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী মায়াৱতীয়ে গুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিলে অভিনেতা অক্ষয় কুমাৰে এতিয়া সন্ধানহীন ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰাইছি দেওবাৰে দুৰ্ঘটনাগ্ৰস্ত হৈছিল ৰাইছিৰ হেলিকপ্তাৰ হেলিকপ্তাৰখনত একেলগে আছিল ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰ আব্দুলাহিয়ান পাহাৰ অঞ্চলত ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনাত পতিত হেলিকপ্তাৰখন ঘন অৰণ্যৰ মাজত অব্যাহত উদ্ধাৰকাৰী দলৰ অভিযান বৰষুণৰ বাবে বাতিল আই পি এলৰ হাই ভল্টেজ মেচ ষ্টেডিয়ামৰ পৰা ওলাই গ'ল ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ খেলুৱৈ বিমৰ্ষ মনেৰে ঘৰমুৱা হ'ল হাজাৰ হাজাৰ দৰ্শক দুয়োটা দলে ভগাই ল'লে এক এক পইণ্ট বৰ্ষাপৰাৰ বৰষুণৰ বাবে পৰিত্যক্ত খেলে এলিমিনেটৰ খেলিবলৈ বাধ্য কৰিলে ৰাজস্থান ৰয়েলছক দেওবাৰে জয়লাভ কৰিলে কোৱালিফায়াৰ খেলাৰ সুবিধা আছিল ৰাজস্থানৰ সন্মুখত লোকসভা নিৰ্বাচনত কংগ্ৰেছে লাভ কৰিব 7খন আসন বিজেপিৰ 12খন দাবীৰ বিপৰীতে এই দাবী প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী প্ৰণতি ফুকনৰ গুৱাহাটীত বিজয় নিশ্চিত বুলি আত্মবিশ্বাসী হৈ আছে মীৰা বৰঠাকুৰ কংগ্ৰেছ দলে কিমান আসন পাব সেই মন্তব্য নকৰিলে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই নামনি অসমত ঠায়ে ঠায়ে নিশা প্ৰচণ্ড ধুমুহাত বিস্তৰ ক্ষতি সাধন পশ্চিম নলবাৰীৰ গছ উভালি ছিঙিল বিদ্যুতৰ তাঁৰ ধুমুহাত কেইবাটাও ঘৰৰো ক্ষতি সাধন হাতছিঙিমাৰীৰ খাৰুৱা বান্ধাটো পথত প্ৰকাণ্ড গছ উভালি পৰি যাতায়াত ব্যাহত ডিব্ৰুগড়ৰ অসম মেডিকেল কলেজ হাস্পতালত দালাল ৰাজক লৈ উজনি অসমত ব্যাপক প্ৰতিক্ৰিয়া সাঙুৰ খাইছে মাইক্ৰ'পেথ নামৰ এটা লেবৰেটৰীৰ নাম AMCHৰ একাংশ চিকিৎসকো জড়িত থকাৰ অভিযোগ এগৰাকী মহিলা দালালৰ ভাষ্যত পোহৰলৈ আহিছে দালাল ৰাজৰ বিস্ফোৰক তথ্য বঙাইগাঁৱত প্ৰেমিক প্ৰেমিকা কুলংগ কৰি ভিডিঅ' ভাইৰেল কৰা কাণ্ডক লৈ সমগ্ৰ ৰাজ্যত তীব্ৰ প্ৰতিক্ৰিয়া জলপ্ৰপাত চাবলৈ যোৱা যুৱক যুৱতীহালৰ নগ্ন ভিডিঅ' ৰেকৰ্ড কৰি ধন দাবী পাঁচ নৰপিশাচৰ ধন দিয়াৰ পিছতো ছ'চিয়েল মিডিয়াত ভিডিঅ' কৰিলে ভাইৰেল জঘন্য কাণ্ড কৰা পাঁচ পাষণ্ডক গ্ৰেপ্তাৰ ড্ৰাগছৰ ৰম্যভূমিত পৰিণত বৰাক উপত্যকা পুনৰ আৰক্ষীৰ জালত 105 কোটি টকা ড্ৰাগছসহ 3 সৰবৰাহকাৰী গ্ৰেপ্তাৰ শিলচৰ আইজল বাইপাছত জব্দ কৰিলে বৃহৎ পৰিমাণৰ হেৰইন বৰাকত ধাৰাবাহিকভাৱে আৰক্ষীৰ জালত পৰিছে ড্ৰাগছ সৰবৰাহকাৰী Amritsar, powered by CHH Jet, brought it to Dhalair Pran.